ऐतिहासिक बोडो समझौते से अब असम का एक बहुत बड़ा हिस्सा शांति और विकास के मार्ग पर लौट आया है। मुझे विश्वास है कि अब बोडो टेरिटोरियल काउंसिल विकास और विश्वास के नए प्रतिमान स्थापित करेगी। কত জাতি ভাষা কৃষ্টি সকলো মিলি জুলি সজাও আমি আমাৰ আপোন বিটিয়াৰ ৰাইজৰে আশীষ শিৰত লৈ ওলালো আমি গঢ়িবলে নতুন এখন সুন্দৰ বৰভূমি শান্তি আৰু সমিল মিলেৰে আনিমেই প্ৰগতি সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰি লৈ মুছানাই গানৰে তালে তালে নতুনৰ বতৰা লৈ। मोदी जी के दृढ़ निश्चय और मोदी जी के मार्गदर्शन और हमारे प्रमोद जी के इनिशिएटिव के कारण आज ये समस्या शांत हो गई है और आने वाले अनेक सालों तक ये हमारा बोडो क्षेत्र विकास के रास्ते पर आगे चल पड़ेगा। खुली सुसी फुंगरी नी खुर प्राण जुरुआ খ্ৰামৰে তানতে চেংৰা শিখৰা মতৰিয়া প্ৰগতিৰ দিশে আগবাঢ়িম কৰ্মেৰে জগত জিনিম বিটিয়াৰ আজি উদ্ভাসিত মুক্ত আকাশৰ তলত সকলোৰে লগত বিকাশৰ পথত মন্ত্ৰ কৰি লৈ মুছানাই গানৰে তালে তালে নতুনৰ বতৰা লৈ। বড়োভূমিলৈ স্থায়ী শান্তি আহিছে। বড়ো জাতিয়ে সাহিত্য সংস্কৃতি অৰ্থনৈতিক ৰাজনৈতিক দিশত এক নতুন দিগন্তৰ ফালে ধাৱমান হৈছে। বড়ো আৰু সকলো বিটিয়াৰত বাস কৰা লোকৰ প্ৰতি আহ্বান জনাম এই শান্তিৰ কপৌটো আমি যাতে ধৰি ৰাখিব পাৰো। সুখৰে দুলনি উকা হৈ ৰোৱা আইৰ বুকু সাৰজাৰে মিঠা সুৰে মনে প্ৰাণে যাদু খানে চহকী আমি প্ৰতিটো দিশে জয় বড়োভূমি। Hujan berlegese juga nailamayau Dimangkur kalam nalanak Besanai metai ni agan-agan Godan nirada belana सबका साथ विकास की राह। সকলো জনগোষ্ঠীৰ কাৰণে একেলগে আমি মান সন্মানেৰে ভাতৃত্ববোধেৰে জীয়াই থকাৰ কাৰণে এটা সুযোগ পাইছো এই চুক্তিৰ দ্বাৰা। ইয়াত অসমৰ একো ক্ষতি নহয়, বড়োসকলৰ একো ক্ষতি নহয়, অনাবৰৰ একো ক্ষতি নহয়, কোনো জনগোষ্ঠীৰ একো ক্ষতি নোহোৱাকৈ ইমান সুন্দৰ এটা একত কৰিছে অসম চৰকাৰ ভাৰত চৰকাৰ মিলি আমি ধন্যবাদ জনাইছো। নতুন খবৰ নিয়ে सबके साथ विकास के रास्ता में मूल मंत्र कायर के मुसराई गीत के धुन ही धुन में नवा के खबर लेके जो तोहरा लाहांती दाहारे मूल मंत्र को सबा मुसराई से रिंग राउडाते नवा हुदिस को जाहिर सबैको सङ्गली विकासको बाटोमा मूल मन्त्र जप्दै मुसनाई गीतको सुरिलो धुनमा नयाँ विचारहरू लिँदै সকলোৰে লগত বিকাশৰ পথত মূল মন্ত্ৰ কৰি লৈ মুছানাই গানৰে তালে তালে নতুনৰ বতৰা লৈ।